নমস্কাৰ আজি আপোনালোকক সকলোকে স্বাগতম জনাই মই আপোনালোকৰ ওচৰলৈ এটা নতুন ৰেচিপি লৈ আহিছোঁ ৰেচিপিটো হৈছে বগৰীৰ আচাৰ বগৰী আচাৰখিনি মই আজি কেনেকৈ বনাম আপোনালোকক সকলোখিনি দেখুৱাম ইয়াত মই বগৰী লৈ লৈছোঁ আধা কেজি এফালে গুৰু মানে আধা কেজি লৈ লৈছোঁ মছলা লৈছোঁ এফালে গোটা জিৰা সৰিয়হ জলকীয়া শুকান জলকীয়া গোটা ধনিয়া নিমখ আৰু এফালে গোটা জিৰা আৰু কালি জিৰা আৰু ৰঙা জলকীয়াৰ গুড়ি আৰু হালধিৰ গুড়ি 1 চামুচ এতিয়া মই এইখিনি গুটেইখিনি আপোনালোকক বনাই দেখুৱাই আছোঁ মই ইফালে গেছ জ্বলাই কেৰাহী বহাই লৈছোঁ কেৰাহী মোৰ গৰম হৈ গৈছে মই ইয়াত এতিয়া শুকান মছলাখিনি ভাজি ল'ম এইখিনি মই ভালকৈ মানে ভাজি লৈ এইখিনি মই মিক্সিত গুড়া কৰি ল'ম এতিয়া মছলাখিনি নমাই ল'লোঁ এইখিনি এতিয়া মই অকণমান ঠাণ্ডা হোৱাৰ পিছত এইখিনি গুড়া কৰি তাৰ পিছত মই এইখিনি মছলাখিনি দি বনাম বগৰী মিঠা আচাৰ ইয়াত মই এতিয়া তেল দিম তেল মই 4 চামুচমান ব্যৱহাৰ কৰিম তেল মোৰ গৰম হৈ গৈছে মই এতিয়া ইয়াত সৰিয়হখিনি দিম গেছৰ জুই মই বেছি লো ফ্লেমত ভাজিম মই এতিয়া মই ইয়াতে বগৰীখিনি ধুই লৈছোঁ এতিয়া মই বগৰীখিনি এতিয়া ইয়াত দি দিম বগৰীখিনি মই ভালকৈ ধুই ইয়াত মানে মাজে মাজে ইয়াক মই এটা দুটা ছিঙি দিছোঁ যাতে মছলাখিনি ইয়াত ধুনীয়াকৈ সোমায় এয়া মোৰ বগৰী এতিয়া এনেকৈ ধুনীয়াকৈ ভাজি ল'লোঁ ইয়াত মই এতিয়া এই মিঠৈখিনি দি দিম যিহেতু মই মিঠা আচাৰ বনাম মিঠৈ দিয়ে এইখিনি মই গোটেইখিনি দি ল'লোঁ ইয়াত এতিয়া মই এইখিনি লাহে লাহে লৰাই থাকিম মিঠৈৰ পৰা পানীখিনি ওলোৱালৈ এয়া মোৰ বগৰীৰ আচাৰৰ পৰা মিঠৈৰ ৰস ওলাইছে মানে পানী ওলাইছে এতিয়া মই ইয়াত মছলাখিনি দি দিম গোটেই মছলাখিনি মই ইয়াত দি দিছোঁ এতিয়া মই মছলাখিনি ইয়াত ধুনীয়াকৈ মিলাই ল'ম মিলাই মই অকণমান সময় আকৌ লৰাই চৰাই অকণমান সময় জুইৰ ওপৰত ৰাখিম ধুনীয়া এটা কালাৰ হৈছে বগৰীৰ মিঠা আচাৰৰ আপোনালোকে চাওক এয়া মোৰ এতিয়া বগৰীৰ মিঠা আচাৰ বনোৱা হৈ গ'ল মই এতিয়া ইমানতে বগৰীখিনি নমাই দিম নমাই মই এইখিনি ঠাণ্ডা কৰি বৈয়ামত ভৰাম গেছটো অফ কৰি দিলোঁ এতিয়া মই ইয়াত প্লেটত উঠাই ল'ম এয়া মই এতিয়া উঠাই ল'লোঁ আপোনালোকে চাওক আৰু এনেকৈ মই যেনেকৈ আজি মিঠৈ আচাৰখিনি বনালোঁ আপোনালোকৰ মিঠা আচাৰ দেখালোঁ বনাই এনেকৈ আপোনালোকে ঘৰত মোৰ নিচিনা বনাব আৰু বনাই খাবচোন কিমান ভাল লাগে খাই তাৰপিছত এতিয়া এনেওতো গৰমৰ ছিজন আৰু বগৰীও মানে বহুত পোৱা যায় সেইটো কাৰণে আপোনালোকে এতিয়াই বনাই চাব খাবও তেনেকৈ বনাই
আৰু ভিডিওটো চাই যদি ভাল পাইছে তেতিয়াহ'লে এটা লাইক কৰি দিব আৰু সাবস্ক্ৰাইব কৰিব লগতে থকা বেল আইকনটো দবাই দিব যাতে মোৰ পৰা নতুন নতুন ভিডিওসমূহ আপোনালোকে পাই থাকে আৰু ধন্যবাদ